আমার প্রত্যেকৰে মাইন্ডৰ এটা বস্তু চলি থাকে যে আমাৰ দেৰিয়ে হ'ল নেকি স্টাৰ্ট কৰোতে এতিয়া মোৰ বাদে বেলেগে বহুত ওপৰত আগবাঢ়ি গ'ল নেকি যে এতিয়া যদি মই স্টাৰ্ট কৰোঁ মই এতিয়া একো হ'ব নোৱাৰিম নেকি সো এনেকুৱা ধৰণৰ কিছুমান চিন্তাই আমাক খেলিমেলি কৰি থাকে যিকোনো কেৰিয়াৰ বা এনেকুৱা ধৰণৰ স্কিল চুজ কৰোতে এই প্ৰবলেমটো বহুত আহে কাৰণ স্কিলটো চুজ কৰোতে দেখা যায় যে কিছুমান আমি ডাঙৰ মানুহ আমাৰ সেই স্কিলটো থকা পজিশনত আমি দেখা পাওঁ তেতিয়া আমি ভাবো যে আমি কেতিয়াও স্টাৰ্ট কৰিব নোৱাৰো বিশেষকৈ ইউটিউবৰ ক্ষেত্ৰতো এনেকৈ বহুত ল'ৰা ছোৱালীয়ে স্টাৰ্ট কৰিবই নোৱাৰে আৰু বেলেগক চাই থাকোতে সময়বিলাক গুচি যায় হেল্ল' ফ্ৰেণ্ডছ তো মোৰ নাম নয়ন সো আজি আমি টপিকটো কথা পাতিম এনেকুৱা ধৰণৰ স্কিল আৰু যিবিলাক স্কিল তুমি বছৰ পিছত কেনেকৈ তাক আগবঢ়াই নিবা আৰু কেনেকৈ এটা স্কিল নিজে আমি বাছনি কৰিব পাৰোঁ স্কিল কি হয় তাৰ বিষয়ে কোৱাৰ আমাৰ কোনো প্ৰয়োজন নাই স্কিল হৈছে যিটো কাম আমি ভাল পাওঁ যিটো বস্তুত আমি টাইম দি আমি তাৰ পৰা কিছু উপাৰ্জন কৰিব পাৰোঁ আৰু সেইটোকে আজিৰ দিনত স্কিল বুলি কোৱা হয় উপাৰ্জনটো বহুত ইম্পৰ্টেণ্ট এটা বহুতে হয়তো মোৰ লগত এগ্ৰি নকৰিব পাৰে যে উপাৰ্জনৰ লগত স্কিলৰ কি সম্পৰ্ক থাকিব পাৰে উপাৰ্জনৰ লগত সম্পৰ্ক হৈছে স্কিলৰ একদম অতপ্ৰত যিটো বস্তুত বা যিটো বিভাগত আমাৰ এক্সপাৰ্ট আছে যদি আমি সেই বিভাগটোক আমি ভৱিষ্যতে নিজৰ উপাৰ্জনৰ কাৰণে বা মনিটাইজেশ্যনৰ জৰিয়তে কোনো হেল্প নকৰোঁ তেতিয়াহ'লে তাত কোনো লাভ নাই সো যিবিলাকে ভাবে কি স্কিলটো লোৱাৰ পিছত মই জাষ্ট নিজৰ আৰ্টৰ বা মনোৰঞ্জনৰ কাৰণে কাম কৰিম তেতিয়াহ'লে মই ভাবোঁ সেইবিলাকে তেনেকুৱা ধৰণৰ বিভাগটোক স্কিল নকৈ কিনে হবি বুলি ক'ব পাৰে কাৰণ হবি এনেকুৱা এটা বস্তু যি মনৰ ভালৰ কাৰণে হয়তো তুমি কিবা এটা কৰি ভাল পোৱা কিছুমানৰ মতে গাৰ্ডেনিংটো হবিও পাৰে কিছুমানৰ স্কিল সেইটোৰ পৰা সি মনিটাইজ কৰিব পাৰে সো এইটো হৈছে তোমালোকে এটা বস্তু বেলেঞ্চ কৰি চলিব লাগিব এটা বহুতৰে ক্ষেত্ৰত দেখা যায় যে হবিটোকে ভাবি কি মই এইটো প্ৰফেশ্যন বনাম কিছুমানৰ মতে কুকিংটো হবি কিন্তু কিছুমানতে সেইটো স্কিল আৰু তাৰ পৰা উপাৰ্জন কৰি প্ৰফেশ্যন হিচাপত আগবাঢ়ি গৈছে গতিকে সিলেকশ্যনটো তোমালোকে নিজে কৰিব লাগিব তোমাৰ মতে আচলতে সেইটো হবি হ'ব নে স্কিল হ'ব এতিয়া আহিলো প্ৰথম প্ৰশ্নটো যেটো মই ষ্টাৰ্টিঙতে কথাটো কৈছিলো যে কিবা এটা কাম আৰম্ভণি কৰোতে আমাৰ মাইণ্ডত চিন্তা আহে যে এতিয়া মোৰ বহুত দেৰি হৈ গ'ল যে অমুকে এই বিভাগটোত বহুত আগবাঢ়ি গৈছে তাৰ সমান মই যাব নোৱাৰিম কিন্তু আমি তাত নাচাওঁ যে সেই মানুহজন তাত কিমানজন বহি আছে অৰ্থাৎ আমাৰ মুখত তেতিয়াহ'লে আমি কিমানজনৰ নাম আমি ল'ব পাৰোঁ অৰ্থাৎ আমি যদি ৰিচাৰ্চ কৰি চাওঁ টপিক এটা যদি আমি আলোচনা কৰি চাওঁ কিমানজন ব্যক্তি আচলতে সেই প্ৰফেশ্যনত টপ 10ত পজিশ্যনত আছে যিকোনো এটা প্ৰফেশ্যনত আমি যদি আগবাঢ়িব বিচাৰোঁ তেতিয়াহ'লে আমি এজন বা দুজনক চালে নহ'ব তাৰ পৰা টপ 10 টপ 100 টপ 200 এনেকৈ আমি চাব লাগিব যে টপ 1 পজিশ্যনত থকা ব্যক্তিজনে কিমান উপাৰ্জন কৰি আছে আৰু টপ 200 থকা পজিশ্যনত মানুহজনে কিমান উপাৰ্জন কৰি আছে আৰু এতিয়া আমাৰ নিজৰ স্থিতিটো আচলতে ক'ত আছে সো এই তিনিটা বস্তু আমি স্কেল কৰি চোৱাৰ পিছতহে গম পাম আমি আচলতে যাব বিচাৰোঁ ক'ত এতিয়া হয়তো প্ৰথম থকা যিজন ব্যক্তি 1 নম্বৰ থকা ব্যক্তিজনে হয়তো 1000 টকা ইনকাম কৰে উদাহৰণ হিচাপে লৈছোঁ হয়তো তোমালোকৰ নিজৰ মনৰ অনুযায়ী বেলেগ ল'ব পাৰা আৰু দ্বিতীয় ব্যক্তিজনে হয়তো 800 টকা ইনকাম কৰে কিন্তু তাতকৈ কিন্তু কম নহয় এটা তোমালোকে যদি চিন্তা কৰিছা তোমাৰ এতিয়া অৱস্থিতি ক'ত হয়তো তুমি এতিয়া উপাৰ্জন কৰি আছা 10 ৰুপিজ 20 ৰুপিজ তাৰ মানে তোমাৰ কাৰণে 800 টকাটো বেছি হয় অৰ্থাৎ তুমি পজিশ্যন 2 লৈকে পালেও তোমাৰ যিখিনি প্ৰয়োজনীয়তা সেইখিনি দূৰ হয় আৰু সেইখিনি দূৰ কৰিবৰ কাৰণে তোমালোকে প্ৰেক্টিচ কৰিব লাগিব যেটো যিকোনো প্ৰফেশ্যন যিকোনো স্কিল বা যিকোনো তুমি হবিয়ে তোমাক প্ৰফেশ্যন নবনা কিয় এটা বহুতে কনফিউজ হৈ থাকে যে হবিটোৱে মোৰ আচলতে স্কিল হয় নেকি সেইটো নহয় অলপ আগতে যিখিনি মই কথাখিনি ক'লো যে তুমি যদি কিছুমানৰ ভাল পায় আৰ্টটো কিছুমান মতে হবি হয় কিন্তু কিছুমান মতে এটাই প্ৰফেশ্যন হয় প্ৰথমতে আৰ্টটো শিকিলে হবি হিচাপত আৰম্ভ কৰিলে তাৰ স্কিল হিচাপত ডেভেলপ কৰিলে বহুত কাম কৰিলে এক্সপাৰ্টি হৈ গ'ল তাৰ পিছত সেই একেটা হবিকে সেইটো একদম স্কিল পৰ্যায়ত লৈ যাই তাক প্ৰফেশ্যনত লৈ ভাল মনিটাইজ কৰিলে সো সেইকাৰণে সিলেকশ্যন কৰোঁতে আমি যিকোনো স্কিলে হওক যিকোনো বিভাগতে হওক বাছনি কৰোঁতে আমি ভালদৰে চিন্তা কৰিব লাগে আৰু সেইটোত আমি কিমান টাইম দিব পাৰোঁ তাৰ ওপৰত আমি অকণমান ধ্যান ৰাখিব লাগে ওপৰত যিগুলো আমি প্ৰশ্নটো সুধিছিলোঁ একদম ষ্টাৰ্টিঙতে সেই প্ৰশ্নটোৰ উত্তৰ আমি পাই গ'লোঁ আমি সিলেকশ্যন কৰোঁতে আমি একদম মাইণ্ড ক্লিয়াৰ হৈ থাকিব লাগিব যে আমি এইটোক হবি বনাব চাইছোঁ স্কিল বনাব চাইছোঁ নে আমি ইয়াক জাষ্ট ফৰ ফানৰ কাৰণে কৰি আছোঁ বহুতে হয়তো ভাল পায় জাষ্ট নিজৰ মনৰ ভালৰ কাৰণে আৰ্ট কৰে কিন্তু একেটা আৰ্টকে বহুতে প্ৰফেশ্যন হিচাপে লৈ আগবাঢ়ি নিজৰ জীৱিকা হিচাপে আগবাঢ়ি যায় সো তোমালোকে সিদ্ধান্ত ল'বা এতিয়া হ'ল কেনেকৈ আমি নিজৰ স্কিল আৰু কেনেকৈ আমি হবিটো গম পাম তাৰ কাৰণে বেষ্ট উপায় হৈছে তোমালোকক কৈছিলোঁ যিবিলাকে কলেজ ষ্টুডেণ্ট এতিয়া তোমালোকে স্কুল লেভেলত আছা বা কলেজৰ লেভেলত আছা মই তোমালোকক সৰু বুলি ভাবি লৈছোঁ যিবিলাকে মোতকৈ ডাঙৰ বা এতিয়া নিজৰ পজিশ্যনত আছে হয়তো সেইবিলাকৰ কাৰণে এই বস্তুটো এপ্লিকেবল নহ'ব মই সেইবিলাকৰ কাৰণে কৈছোঁ যিবিলাক ল'ৰা ছোৱালী স্কুলত আছে বা কলেজ লেভেলত আছে বা ডিগ্ৰী লেভেলত আছে তোমালোকৰ যিবিলাক হবি আছে সেইবিলাকক তোমালোকে প্ৰথমে টাইম দিয়া কম্পিউটাৰত তোমালোকে যোৱা বা মোবাইলত যোৱা তাত গুগলত ব্ৰাউজ কৰা ইণ্টাৰনেটত প্ৰত্যেকটো বিভাগত তোমালোকে চোৱা যে আচলতে সেইটোক কেনেকৈ তোমালোকে এক্সপ্ল'ৰ কৰিব পাৰা অৰ্থাৎ তাত কিমান টাইম দিব পাৰা ডেইলি 1 ঘণ্টা বা 2 ঘণ্টা তোমালোকে যদি সেই স্কিলটোত বা সেই প্ৰফেশ্যনটো যদি টাইম দিব পাৰিছা তাৰ পৰা যদি কিবা এটা শিকিব পাৰিছা আৰু তুমি যদি ভালো পাই আছা তেতিয়াহ'লে জানিবা সেইটো তোমালোকে ভৱিষ্যতে এটা প্ৰফেশ্যন হিচাপে গঢ় দিব পাৰা
সো এনেকৈ প্ৰথমতে তোমালোকে নিজৰ মনটোক বুজিব লাগিব আৰু তাত কিমান টাইম দিব পৰা সেই কথা একদম সিদ্ধান্ত ল'ব লাগিব সো আজিৰ যিটো প্ৰশ্ন আছিলে যে আমি কেনেকৈ স্কিল আৰু আমি প্ৰফেশ্যনটোক সিলেকশ্যন কৰিম সো এইটো হৈছে তোমালোকৰ কাৰণে মই ভাবোঁ এটা বেষ্ট এনচাৰ এইটো তোমালোকে প্ৰেক্টিছৰ ফলত আগবাঢ়িব পৰা সো আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে থাকিলে আহিবলগীয়া ভিডিঅ'টোত আমি ইয়াৰ বিষয়ে হয়তো আৰু অকণমান প্ৰেক্টিকেল কিছুমান কথা আলোচনা কৰিম আৰু আহিবলগীয়া যিবিলাক আমাৰ ইয়ৰ থটছ প্ৰগ্ৰামত অহা ব্যক্তিসকলৰ পৰা আমি এই প্ৰশ্নটোৰ উত্তৰ জানিব যত্ন কৰিম যিবিলাকে নতুনকৈ আহিছে আমাৰ চেনেলটো প্ৰথমতে চেনেলটো আমাৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে থেংক ইউ